উইংস অফ হাজৰিকা আহি আছে, জাজিৰ পৰা আহি আছে, ভটিয়াপাৰ বাকী ৰাইজে আদৰি আনি আছে উইংস অফ হাজৰিকা। মই গৈ আছোঁ এতিয়া বৰ্তমান ভটিয়াপাৰ, আৰু ভটিয়াপাৰ হলৰ ওচৰত মই ৰখিম আৰু আপোনালোকক দেখুৱাম পাম। এতিয়া 11টা বাজিছে, চাওক ৰাস্তাত কিমান মানুহ ওলাই, চব মানুহ ওলাই আছে, এৰিয়া গোটেই যিমান মানুহ চব ওলাই আছে। ৰাস্তাত চাওক না কিমান মানুহৰ ভিৰ, যিমান আছে মানুহ চব ওলাই আহিছে। ভিডিঅ' বনাই আছোঁ, বৰ্তমান গৌৰীসাগৰত আছোঁ।